keeps changing. Think that it's progress you're making. Copy and paste pretty faces. Oh. Bayo khaise pani. Aru he ami ulaisu keywest sabole, right? Yes. আজি আমি দেখাম ধুনীয়া এখন ঠাই কিউএছ ফ্লৰিডাৰ আৰু আমি আছো ফ্লৰিডা হৈছে ষ্টেট ফ্লৰিডাৰ ষ্টেটৰ ভিতৰত আছে ফ্লৰিডা চিটি ইয়াৰ পৰা গৈ আছো প্ৰায় 2-3 ঘণ্টা লাগিব কিউএছ পাবৰ কাৰণে দেখাম এখন ধুনীয়া ঠাই সাগৰৰ মাজে মাজে 200 মাইল যাব লাগিব বিৰাট ধুনীয়া বহুত ভাল লাগিব যদি পাৰো ড্ৰোন সব দেখাম নমস্কাৰ প্ৰিয় সকলোকে স্বাগতম জনাইছো মই কৃষ্ণালী মোৰ ভগলে আৰু বায়ু কথা ক'ব নিদিয়ে হি ইজ শাউটিং হি ইজ স্ক্ৰিমিং বায়ু কেলে কথা ক'ব নিদিয়া আৰু চাই থাকিব আজি এই স্পেশাল ভিডিঅ'টো ফ্লৰিডাৰ পৰা দেখাব চেষ্টা কৰি আছো আমি বহুত টাইম লাগে যেহেতু কেঁচুৱা থাকে ৰাইট বেবি থাকিলে অনেক একদম টাইম পাই দি মানে টাইম নাপাওঁ আমি ভিডিঅ' কৰিবলৈ খুব ব্যস্ত থাকিব লগা হয় ৰাতিপুৱা খিচুৰি বনাব লাগে কিবা চেৰেলেক বনাব লাগে বেবিৰ কাৰণে যিহেতু তাহাঁতৰ কেয়াৰ ল'ব লাগে ঠিক আছে ভিডিঅ'টো চাই থাকিব বেছি দীঘল নকৰোঁ সৰু সৰুকৈ কিছুমান ক্লিপছ দেখাম আশা কৰিছোঁ ভাল পাব ভিডিঅ'টো চাই এইফালে বায়ু খুৱাই আছোঁ আদি খুৱাই আছে শিৱানীয়ে সেয়াই হৈছে মমিজ লাইফ ট্ৰেভেল কৰিছে মানে ভালকৈ ল'ব পাৰে ল'ৰাক খুৱাব লাগে ল'ৰাক চাব লাগে য়েছ Do you understand? Yeah, our life. I'm going to go to Mumbai. The Sinchon driver seat. Yeah. আমি আহি পালোহি কিউএছ আপোনাক দেখাম কিউএছ দুইফালে এটলান্টিক অ'চন আছে আটলান্টিক মহাসাগৰ আগতে সাগৰ দেখিছোঁ প্ৰথমবাৰ দেখিছোঁ মহাসাগৰ দেখিছোঁ বায়ুৰ ফাৰ্ষ্ট টাইম বায়ু পেলাই খাই আছে বহাই দিছোঁ তাত কাৰ চিটত এই দুইফালে আছে এটলান্টিক অ'চন পাই যাব এতিয়া সোনকালে সেইখন চাওঁ সেইফালে দেখাই আছোঁ ভালদৰে এয়া হৈছে নীলা মহাসাগৰ আটলান্টিক মহাসাগৰ আৰু আমি আহি আছোঁ কৈছোঁ কিউএছত আহি আছোঁ আৰু কিমান দূৰত দেখাই দিছোঁ এইখন হৈছে মেপখন এইখিনি আছেগৈ চাৰিওফালে পুৰা মহাসাগৰ এইটো চাৰিও মহাসাগৰ এইফালে মহাসাগৰ আৰু আমাৰ বায়ু ফৰ দ্য ফাৰ্ষ্ট টাইম আটলান্টিক অ'চন দেখিছে মানে মহাসাগৰ ফাৰ্ষ্ট টাইম দেখিছে সাগৰ দেখা নাছিলে কি ধুনীয়া লাগিছে চাওক পুৰা নীলা জলৰাশি ওপৰত নীলা আকাশ তলত নীলা জলৰাশি সাগৰ নহয় এয়া মহাসাগৰ আটলান্টিক মহাসাগৰ কি বঢ়িয়া লাগিছে নহয় বুজাব নোৱাৰিছোঁ আপোনালোকৰ ভাষাৰে আৰু ফ্ৰণ্ট চাইডত দেখাই আছোঁ অলপ অলপ ভিউজ ধুনীয়াকৈ 200 মাইল যিহেতু আৰু 59 মাইলছ আছে প্ৰায় 200 মাইলছ আছে 59 মাইলছ মেপত আমি চাই গৈ আছোঁ আৰু কৈছে সাগৰ দেখিছিলোঁ আগতে ক্লাছ 8ত থাকোঁতে আমি গৈছিলোঁ পুৰীলৈ তেতিয়া বে অফ বেংগল দেখিছিলোঁ বংগোপসাগৰ আৰু প্ৰথমবাৰ মই কৈছোঁ মই মহাসাগৰ দেখা পাইছোঁ আমি প্ৰথম ফাৰ্ষ্ট টাইম দেখা পাইছোঁ মহাসাগৰ বায়ুৱে ফাৰ্ষ্ট মহাসাগৰ দেখা পাইছে ৰাইট বায়ু অ'চন ফৰ দ্য ফাৰ্ষ্ট টাইম গৈ আছোঁ দেখাই থাকিম আৰু You don't do that? খেলিছে বায়ুৱে ফূৰ্তি লাগিছে ন ৰাইট Daddy. Yeah. Private jets. Oh, like private jets আছে আচ্ছা ঠিক আছে Oh, private jet. Lovely. হ্যাঁ ঠিক আছে আৰু বায়ু পুৰা খেলাত ব্যস্ত ফূৰ্তি লাগিছে বায়ু পুৰা ফূৰ্তি লৈছে পাৱাৰ নেপ লৈছে পাৱাৰ নেপ এইটো হৈছে মেইন ব্ৰিজ সাগৰ মহাসাগৰৰ মাজে মাজে এটলান্টিক অ'চনৰ মাজত আৰু এইফালে চাওক পেডেষ্ট্ৰিয়ান ব্ৰিজ এটা আছে মানুহে খোজকাঢ়ি যায় চাইকেল লৈ যায় ধুনীয়াকৈ চাইডত দিয়া আছে আৰু এইখন ব্ৰিজ দেখি মনত পৰিছে আমাৰ ইণ্ডিয়াত ৰামেশ্বৰমত এনেকুৱা এখন ব্ৰিজ আছে এনেকুৱাই সাগৰৰ মাজত যোৱা নাই অৱশ্যে মই দেখিছোঁহে ইউটিউবত দেখিছোঁ কৰিছিলোঁ এইবিলাক চব পুৰা ব'টিং কৰি আছে ইয়াত ব'টিং ধুনীয়াকৈ কৰি আছে চবে আৰু ইণ্টাৰেষ্টিং চবে বৰশীটো পাইছে ফিচিং হুক লৈ আহিছে চবে পুৰা মাছ মাৰি আছে ৱাও মহাসাগৰৰ মাছ খাবলৈ কেনেকুৱা চাগে টেষ্টি হ'ব কাইলৈ আমি চি ফুড খাওঁ কাইলৈ আপোনালোকক দেখাম সেইফালেও চাওক চ' লাভলি ব্লু ৱাটাৰ কি ধুনীয়া লাগিছে এইফালে বিউটি অ' মাই গড আৰু ইয়াৰ কিউৱেষ্টৰ ঘৰবিলাক চাওক সেইবিলাক কন ষ্টাইল হাউচ বুলি কয় অলপ বেলেগ ধৰণৰ হয় আমেৰিকাৰ বেলেগ ঘৰতকৈ এটা বেলেগ টাইপৰ ঘৰ হয় কন ষ্টাইল ঘৰ ভাল লাগিছে দেখি অৱশ্যে
আমাৰ তাত যিবিলাক ঘৰ আছে কেঞ্চাৰ তাৰ নিচিনা নহয়, ব্লেক হয়। খ্ৰীষ্টমাছ ডেকৰেশ্যন মই ধুনীয়াকৈ সজাই দিছে খ্ৰীষ্টমাছৰ কাৰণে। আৰু বায়ু আহি কোচত উঠিলে, জীপ আছে তাকে খাইছে। আৰু এইফালে এয়া হৈছে আমাৰ মমিজ লাইফ, দুটা বেবী নিয়ে, বাপৰে। আৰু ইয়াত ইমানেই গৰম, আজি 26 ডিগ্ৰী চেণ্টিগ্ৰেড। আমি য'ত থাকোঁ কেঞ্চাছত -8 ডিগ্ৰী থাকে। আৰু ঘৰবিলাক চাওক, ভাল লাগিছে। আচলতে সাগৰৰ পাৰৰ ঘৰবিলাক কেনেকুৱা হয়, আমাৰ তাৰবিলাকতো কাঠৰ থাকে, ইয়াত কাঠৰ নবনাই, কনষ্টাইল হাউচ থাকে সাগৰৰ পাৰত। আৰু বায়ু এয়া চাওক, এটলাণ্টিক অ'চেনৰ ফ্ৰণ্টত আমি ৰৈ আছোঁ। এজন মানুহে ধুনীয়াকৈ বাবুল চলি আছে, চবকে এট্ৰেক্ট কৰি আছে। এখন সৰু পাৰ্ক, এটা চবে খেলা মেলা কৰি আছে। আৰু বেক চাইডে চাওক, একদম নীলা নীলা পানী, তাৰ লগতে আছে চিপ আছে। আৰু এখন কৈছোঁ ছানছেট হ'বৰ হৈছে, 4:30 হৈছে। সোনকালে যাওঁ, যিটো মেইন ৰোড আছে কিৱেষ্টৰ, সেইটো যদি পাৰোঁ ড্ৰোনখন চলাম। ইয়াত দুখনমান ফটো উঠোঁ, কুইক ইয়াৰ পৰা যাওঁ। Hey, it's so nice, I like that. Hey, look. Oh, it's so attractive. Yay, look. ঠিক আছে, এই দূৰত যে পেৰাশ্লাইডিং কৰি আছে, সেইফালে ধৰিব পাৰিছেনে ক'ব নোৱাৰোঁ। বেকলাইট আহিছে, সেয়া পেৰাশ্লাইডিং কৰি আছে ধুনীয়াকৈ। অলপ জুম কৰি দেখাই দিছোঁ। এই বায়ু লৰাই আছে। এয়া হৈছে কিৱেষ্টৰ ৰাস্তা। আৰু এইফালে চাওক, স্কুটাৰ চলাই পায় ইয়াতে, গোৱাৰ নিচিনাকৈ স্কুটাৰ পায় দিনটোৰ কাৰণে ভাড়া। চাইকেলো পায়, চাইকেল লৈ মানুহে সেয়া কৰিব পাৰে, ইয়াতে ৰাইড ল'ব পাৰে, ঘূৰিব পাৰে। সৰু চহৰ, সৰু চিটি। আৰু বাইক লৈ লৈছোঁ, কোচত বেছি আমি ইয়াত ঘূৰোঁ, গাড়ী লৈ ইয়াতে ঘূৰোঁ। এটা সৰু লিটিল হোৱাইট হাউচ আছে, সেই হোৱাইট হাউচটো দেখাম দূৰৰ পৰাই, কাৰণ ইয়াত বহুত দীঘল। আমাৰ যিটো মেইন স্পট, তাত কিন্তু ফটো উঠাবৰ কাৰণে প্ৰকাণ্ড লাইন, মানে 2 ঘণ্টা ৰ'ব লাগিব। 2 ঘণ্টা ৰৈ ফটো এখনৰ কাৰণে আমি তাতে নাযাওঁ। চ' বাহিৰৰ পৰাই দেখাম যিমানখিনি পাৰোঁ। সেই চাওক, একদম বহুত ধুনীয়া কিউট চিটি, ভাল লাগিছে, ধুনীয়া। এই বায়ু ড্ৰেছ চেঞ্জ কৰি দিলোঁ গাড়ীতে। আমি এতিয়া ওলাইছোঁ কিৱেষ্টৰ পৰা। মই গাড়ীৰ ভিতৰত থাকিলোঁ, পংকজে ড্ৰোন চলালে, তাৰ শ্বটটো চাই লওক। বায়ু চাইডত শুই আছিলে, মই বাহিৰলৈ নোলালোঁ। আৰু এতিয়া আমি গৈ আছোঁ হোটেললৈ, বেক টু হোটেল, বেমন হোটেল, ফ্লৰিডা চিটি। আৰু তেতিয়াহ'লে চাই থাকিব, প্ৰায় 3 ঘণ্টা লাগিব হোটেল পাওঁতে। খোজ খাইছোঁ, কাম। অ' শেষ হৈ গ'ল। খোজ কাঢ়া। আপোনালোকে কালি কিৱেষ্টৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। এতিয়া আমি যাওঁ এটা বিশেষ ঠাইলৈ, গতিকে চাই থাকিব ভিডিঅ'টো। এইটো ভিডিঅ' ইয়াতে শেষ কৰিছোঁ, গতিকে নেক্সট ভিডিঅ'ত গম পাব ক'লৈ গৈ আছোঁ। কিন্তু এক্সাইটেড হৈ থাকিব, যিহেতু এটা নতুন ঠাই দেখাম। কিন্তু তেতিয়া নকওঁ ক'ত যাম, যেতিয়া দেখা পাব তেতিয়া ক'ম। এই বায়ু, লেটছ গো। তোমাৰ ড্ৰেছ চেঞ্জ কৰিব লাগে, আমি যাওঁ বোলা। মাম কৈ আছে তাক। Yes, 1, 2, 3, come. Yes, টুপুক খোজ কাঢ়িছে। এতিয়া আমি ক'ত যাম? আমি নকওঁ ন ক'ত যাম। নেক্সট ভিডিঅ'ত দেখা পাব আমি ক'ত যাম। ঠিক আছে, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। তেতিয়ালৈকে ভালদৰে থাকিব, হাঁহি থাকিব। টেক কেয়াৰ, বাই। নেতানে বায়ু। Do you want to know?